আজিৰ সোমবাৰ অবিৰত গতিত আমি বাংলাদেশৰ প্ৰতিটো খবৰৰ বিশ্লেষণ আগবঢ়াইছোঁ আজিও এখন ফটো যিখন ফটুৱে চৰ্চা লাভ কৰিছে মন কৰক এইখন ফটো কিছু মূৰ্তি মূৰ্তিত বহু সেনাৰ বিষয়া পৰিলক্ষিত হৈছে এইখন এখন ফটো আৰু সেই একে স্থানৰে আন এখন ফটো এই যিসকল সেনা বিষয়া প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তিসমূহ ভগ্নপ্ৰায় ধ্বংসপ্ৰায় অৱস্থাত দুয়োখন ফটো একে স্থানৰে ফটো এইখন পুৰণি ফটো আৰু এইখন হৈছে নৱতম সংযোজন কংগ্ৰেছ সাংসদ তিৰুৱনন্তপুৰমৰ সাংসদ শশী থাৰুৰে এই দুয়োখন ফটো টুইট কৰিছে এই দুয়োখন ফটো একশদা আপলোড কৰিছে এতিয়া প্ৰসংগ বহুকেইটা দৃশ্যপদ হৈছে বাংলাদেশৰ বাংলাদেশৰ শ্বহীদ মেম'ৰিয়েল যি কমপ্লেক্স সেই কমপ্লেক্সত মুজিব নগৰৰ যি শ্বহীদ মেম'ৰিয়েল কমপ্লেক্স সেই কমপ্লেক্সৰ এক স্থান এই স্থান আৰু এক প্ৰতিমূৰ্তি যি প্ৰতিমূৰ্তিত বিভিন্ন সেনা বিষয়া পৰিলক্ষিত হৈছে স্বাভাৱিকতে এই যি প্ৰতিমূৰ্তিসমূহ সেই প্ৰতিমূৰ্তিসমূহৰ ইতিহাস বৰ্ণনা কৰিম বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম কিন্তু দুখৰ বিষয়টো হৈছে শশী থাৰুৰেও উদ্বিগ্নতা প্ৰকাশ কৰিছে দুখ প্ৰকাশ কৰিছে দুখৰ বিষয়টো হৈছে এই সেনাৰ যিসকল বিষয়া সেই বিষয়াসকলৰ মূৰ্তিবোৰ ভাঙি দিয়া হৈছে বাংলাদেশত প্ৰাসংগিক প্ৰশ্নসমূহ এই যি প্ৰতিমূৰ্তি এই প্ৰতিমূৰ্তিসমূহত ভাৰতীয় সেনাসকল আছে পাকিস্তানী সেনাৰ ভাৰতীয় সেনা আছে ভাৰতীয় সেনাৰ এনেধৰণৰ প্ৰতিমূৰ্তি ভাঙি বাংলাদেশত ভাঙি দিয়াটোৱে কিহৰ ইংগিত ইংগিত সূচাইছে বাংলাদেশৰ একাংশ প্ৰতিবাদকাৰীয়ে বা প্ৰতিবাদকাৰীৰ নামত একাংশ দুষ্কৃতিকাৰীয়ে বাংলাদেশৰ ইতিহাস বিকৃত কৰিব বিচাৰিছে নেকি নে তেওঁলোকে ঊনৈছশ এসত্তৰৰ বাংলাদেশৰ যি বৰ্ণিল ইতিহাস অৱদানৰ ইতিহাস বাংলাদেশ মুক্তি যু যোদ্ধাৰ মুক্তি বাহিনীৰ বা ভাৰতীয় সেনাৰ সেই ইতিহাসক তেওঁলোকে নাজানে নেকি কিয় উদ্যত হৈছে তেওঁলোক এনেধৰণৰ মূৰ্তিবোৰ ভাঙিবলৈ ই বিশ্লেষণৰ বিষয় উদ্বিগ্নতা কেৱল শশী থাৰুৰে নহয় ভাৰতৰ বিভিন্নজনে উদ্বিগ্নতা প্ৰকাশ কৰিছে এতিয়া আহোঁ এই মোৰ প্ৰতিমূৰ্তি কেইটাৰ প্ৰসংগলৈ প্ৰিয়দৰ্শক এই প্ৰতিমূৰ্তি কেইটা হৈছে আপোনালোকে মন কৰিব এখন টেবুল টেবুলখনত দুগৰাকী সেনা বিষয়া বহি আছে এই সেনা বিষয়া দুগৰাকীৰ প্ৰতিমূৰ্তি আছে আৰু বহুকেইজন সেনা বিষয়াই এই বহি থকা সেনা বিষয়াৰ প্ৰতিমূৰ্তি দুয়োগৰাকীক চাই আছে মই অৰিজিনেল ফটোখন দেখুৱাম অৰিজিনেল যিখন ফটো সেইখন ফটো হৈছে এইখন ফটো এইখন ফটো হৈছে ষোল্ল ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনৰ আৰু ষোল্ল ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনত তিৰান্নব্বৈ হেজাৰ তিৰান্নব্বৈ হেজাৰ পাকিস্তানী সেনাই সেনাৰ বিষয়া আৰু সেনাৰ জোৱানে আত্মসমৰ্পণ কৰিছিল আৰু সেই আত্মসমৰ্পণৰ যি চুক্তি ইনষ্ট্ৰুমেণ্ট অফ ছাৰেণ্ডাৰ সেই ইনষ্ট্ৰুমেণ্ট অফ ছাৰেণ্ডাৰেই সেই প্ৰতিমূৰ্তিত আমি যি দুজন সেনা বিষয়াক দেখি দেখি দেখিছিলোঁ তেওঁলোকে ছাইন কৰি আছে মূল ফটোখন এইখন এই ফটোখনেৰে প্ৰতিমূৰ্তিলৈ ৰূপান্তৰ কৰা হৈছে সেই যি বিজয় দিৱস ভাৰতবৰ্ষৰ সেনা বাহিনীৰ আৰু বাংলাদেশৰ মুক্তি বাহিনীৰ যি জয় সেই জয়ক সেই জয়ক এক সন্মান জনাবলৈ সেইধৰণে প্ৰতিমূৰ্তি প্ৰস্তুত নিৰ্মাণ কৰি থোৱা হৈছিলে যাতে সন্মান তেওঁলোকক জনাব পৰা যায় মই যদি পুনৰ ষোল্ল ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনলৈ ঘূৰি যাওঁ মূল ফটোখন হৈছে এইখন এইজন হৈছে লেফটেনেণ্ট জেনেৰেল জগজিত সিং আৰোৰা আৰু এইজন হৈছে লেফটেনেণ্ট জেনেৰেল আমিৰ আব্দুল খান নিয়াজী এ কে এ নিয়াজী আমিৰ আব্দুল খান নিয়াজী এ এ কে নিয়াজী এ এ কে নিয়াজী পাকিস্তান সেনাবাহিনীক প্ৰতিনিধিত্ব কৰি আত্মসমৰ্পণৰ সেই কাগজখনত স্বাক্ষৰ কৰিছিল আৰু ভাৰতবৰ্ষৰ লেফটেনেণ্ট জেনেৰেল জগজিত সিং আৰোৰাই ভাৰতবৰ্ষৰ সেনাক প্ৰতিনিধিত্ব কৰি সেই ইনষ্ট্ৰুমেণ্ট অফ চাৰেণ্ডাৰখনত চাৰেণ্ডাৰ কৰিছিল আৰু স্বাক্ষৰ কৰিছিল আৰু সেই পত্ৰখন চাৰেণ্ডাৰ কৰাৰ পিছতে পাকিস্তানৰ সেই সময়ত বাংলাদেশত পিত পিতাই থকা বাংলাদেশৰ বাংলাদেশত বা সেই সময়ত ইষ্ট পাকিস্তান আছিলে ইষ্ট পাকিস্তানত য়ায়াখানে যেতিয়া সামৰিক অভিযান আৰম্ভ কৰিলে আৰু সামৰিক অভিযান আৰম্ভ কৰাৰ পিছত সেই তিৰান্নব্বৈ হাজাৰ পাকিস্তানী সেনাই বাংলা ইষ্ট পাকিস্তানত অকথ্য নিৰ্যাতন চলাইছিল আৰু সেই যি চাৰেণ্ডাৰ কৰিলে পাকিস্তানৰ তিৰান্নব্বৈ হাজাৰ সেনাই তাৰপিছতে সেই অকথ্য নিৰ্যাতনৰ অন্ত পৰিল দিখণ্ডিত হ'ল পাকিস্তান আৰু জন্ম হ'ল বাংলাদেশৰ মই ইনষ্ট্ৰুমেণ্ট অফ চাৰেণ্ডাৰখনৰ যদি আপোনালোকক দেখুৱাওঁ চাওক এইখন হৈছে ইনষ্ট্ৰুমেণ্ট অফ ছাৰেণ্ডাৰ জেনেৰেল লেফটেনেণ্ট জেনেৰেল জগজিত সিং আৰোৰা সেই সময়ত তেওঁ আছিল লেফটেনেণ্ট জেনেৰেল জেনেৰেল অফিচাৰ কামাণ্ডিং ইন ইচ কামাণ্ডিং ইন চীফ ইণ্ডিয়া এণ্ড বাংলাদেশ ফ'ৰ্চেছ ইন ইষ্টাৰ্ণ থিয়েটাৰ ইষ্টাৰ্ণ কামাণ্ডৰ তেওঁৰ মুৰববী আছিলে লেফটেনেণ্ট জেনেৰেল আৰু এ এ কে নিয়াজি তেওঁ আছিলে লেফটেনেণ্ট জেনেৰেল মাৰ্চিয়েল ল এডমিনিষ্ট্ৰেটৰ জোন বি অৰ্থাৎ জোন এ হৈছে ৱেষ্ট পাকিস্তান জোন বি হৈছে ইষ্ট পাকিস্তান কামাণ্ডাৰ ইষ্টাৰ্ণ কামাণ্ড ইষ্টাৰ্ণ কামাণ্ডাৰ তেওঁ পাকিস্তান আৰ্মীৰ কামাণ্ডাৰ আছিল তেওঁ পোনপটীয়াকৈ সেই সময়ত পাকিস্তানৰ মুৰববী জেনেৰেল য়ায়া খানৰ পৰা নিৰ্দেশ লৈছিলে কিন্তু কালক্ৰমত এই জেনেৰেল য়ায়া খানৰ নিৰ্দেশতে তেওঁ এই ইনষ্ট্ৰুমেণ্ট অফ চাৰেণ্ডাৰ ছাইন কৰিবলগীয়া হ'ল তিনিটা পেৰেগ্ৰাফৰ ইনষ্ট্ৰুমেণ্ট অফ চাৰেণ্ডাৰ এইখন চাইন কৰাৰ পিছতে যুদ্ধৰ অন্ত পৰিল পাকিস্তান পৰাজিত হ'ল যুদ্ধৰ প্ৰসংগ উল্লেখ নিম যুদ্ধৰ কিছু বিশ্লেষণ আগবঢ়াম বিগত সময়তো আমি যুদ্ধৰ বিশ্লেষণ আগবঢ়াইছোঁ শেষৰটো যদি পেৰেগ্ৰাফ আমি পঢ়ি দিওঁ লেফটেনেণ্ট জেনেৰেল জগজিত আৰোৰা গিভছ এ চ'লম চলেমন এছুৰেঞ্চ ডেট পাৰ্চনেল হু চাৰেণ্ডাৰ চেল বি ট্ৰিটেড উইত ডিগনিটি এণ্ড ৰেচপেক্ট দেট চ'লজাৰ্ছ আৰ এন টাইটেল টু ইন একৰ্ডেন্স উইড দি প্ৰভিজনছ অফ জেনেভা কনভেনচন এন গেৰেণ্টিজি চেফটি এণ্ড ৱেলবি পাকিস্তানী মিলিটেৰিয়ান পেৰামিলিটাৰী ফৰ্চেছ হু চাৰেণ্ডাৰ প্ৰটেকশ্যন উইল বি প্ৰভাইডেড টু ফৰেন নেশ্যনেল এথেনিক মাইনৰিটিজ এণ্ড পাৰ্চনেল অফ ৱেষ্ট পাকিস্তান অৰিজিন বাই দি ফ'ৰ্চেছ আণ্ডাৰ দি কমাণ্ড অফ লেফটেনেণ্ট জেনেৰেল জগজিত সিং আৰোৰা ছাৰেণ্ডাৰ কৰাৰ পিছত তিৰান্নব্বৈ হাজাৰ সৈনিকক কোনো অনিষ্ট হ'ব নিদিয়ে ভাৰতীয় সেনাই তেওঁলোকক উইথ ডিগনিটি সন্মান আত্মসন্মানেৰে তেওঁলোকক পৰিচালিত হোৱাৰ সম্পূৰ্ণ সুবিধা প্ৰদান কৰিব ভাৰতীয় সেনাই জেনেভা কনভেনশ্যন ঊনৈছশ পঁচিছ চনৰ জেনেভা কনভেনশ্যনত যি যি প্ৰভিজনছ আছে সেই প্ৰভিজনৰ অনুসৰিয়েই ভাৰতবৰ্ষ পৰিচালিত হ'ব আৰু ভাৰতবৰ্ষই এই তিনি নম্বৰ পেৰাগ্ৰাফটোৰ প্ৰতিশ্ৰুতি ৰাখিলে বাংলাদেশত মুজিব মুজিব তেতিয়া সেই সময়ত শ্বেখ মুজিবুৰ ৰহমান বংগবন্ধুত তেওঁ বাংলাদেশৰ পাকিস্তানৰ জেলত বন্দী হৈ আছিলে যিখন ইন্ত্ৰিম চৰকাৰ গঠন হৈছিলে সেই ইণ্ট্ৰিম চৰকাৰখনে কিন্তু তিৰান্নব্বৈ হেজাৰ সেই পাকিস্তানী সেনাক বিচাৰিছিলে তেওঁলোকৰ হাতলৈ হস্তান্তৰ কৰাটো যাতে তেওঁলোকৰ বিৰুদ্ধে ট্ৰায়েল আৰম্ভ কৰিব পৰা যায় তেওঁলোকৰ বিৰুদ্ধে জেন'চাইডৰ ট্ৰায়েল আৰম্ভ কৰিব পৰা যায় কাৰণ তেওঁলোকৰ হাতত সেই যি সামৰিক অভিযান চলি আছিল পাকিস্তানৰ সেই সামৰিক অভিযানত ইষ্ট পাকিস্তানৰ হাজাৰ হাজাৰ লাখ লাখ বেংগলী নিহত হৈছিল প্ৰায় প্ৰায় ত্ৰিছ লাখ লোক নিহত হৈছিল আৰু এক কোটি ইষ্ট পাকিস্তানৰ বাংলাভাষী লোক এক কোটি ভাৰতবৰ্ষলৈ পলায়ন কৰিবলগীয়া হৈছিল যি কি নহওক কিন্তু ভাৰতবৰ্ষৰ জগজিত সিং আৰোৰাৰ যোগেদি ভাৰতীয় সেনাৰ বা ভাৰতীয় সেনাৰ সেই সময়ৰ মুৰববী জেনেৰেল ছেম মানেক্সই যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰিছিল সেই যি তিৰান্নব্বৈ হেজাৰ পাকিস্তানী সেনা ছাৰেণ্ডাৰ কৰাৰ পিছত তেওঁলোকক প্লেইন আৰু আকাশমাৰ্গেৰে আৰু ট্ৰেইন এদি ভাৰতবৰ্ষলৈ লৈ অহা হৈছিল প্ৰথমতে তেওঁলোকক কলিকতাৰ ফৰ্ট উইলিয়ামত ৰখা হৈছিল তাৰপিছত জবলপুৰলৈ লৈ যোৱা হ'ল তাৰপিছত দিল্লী ৰেড ফ'ৰ্টত ৰখা হ'ল তাৰপিছত গোৱালিয়ৰতা হ'ল তিৰান্নব্বৈ হেজাৰ পাকিস্তানী সেনাক ভাৰতবৰ্ষই আঠ মাহ ৰাখিলে তেওঁলোকক ৰাখিলে তেওঁলোকক সসন্মানে ৰখা হ'ল যাৰ যি যি ৰেংক সেইধৰণে তেওঁলোকে সন্মান লাভ কৰিলে ভাৰতত খাই বৈ ধুনীয়াকৈ তেওঁলোকে কোনো ধৰণৰ দিগদ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আঠ মাহ কটালে তাৰপিছত ঊনৈছশ বাসত্তৰ চনত যেতিয়া ভট্টু আৰু শ্ৰীমতী গান্ধীৰ মাজত চিমলা এগ্ৰীমেণ্ট হ'ল সেই এগ্ৰীমেণ্ট যোগেদি এই নব্ব তিৰান্নব্বৈ হাজাৰ পাকিস্তানী সেনাক ভাৰতে গত্যা হস্তান্তৰ কৰিলে পাকিস্তানক পাকিস্তানক হস্তান্তৰ কৰিলে আৰু চিমলা এগ্ৰিমেণ্টৰ যোগেদি ভাৰতবৰ্ষই ঊনৈছশ এসত্তৰ চনৰ যি পাকি ভাৰত আৰু পাকিস্তানৰ যুদ্ধত বাংলাদেশৰ কাৰণে ভাৰত আৰু পাকিস্তানৰ যি যুদ্ধ হৈছিল সেই যুদ্ধত ভাৰতবৰ্ষ জয়ী হৈছিল আৰু পাকিস্তান চিন্ধ পাকিস্তানৰ সিন্ধ আৰু পাঞ্জাৱ ৰাজ্যৰ প্ৰায় পাঁচ হাজাৰ ব বৰ্গমাইল মাটি দখল কৰিছিল সেই মাটিও ঘূৰাই দিয়া হ'ল বিভিন্নজনে ক'ব বিচাৰে এই তিৰান্নব্বৈ হাজাৰ বন্দী বন্দীত্ব সেনাৰ বিনিময়ত ভাৰতবৰ্ষই পাকিস্তানৰ পৰা পাকিস্তান অকোবাইত কাশ্মীৰ লৈ ল'ব পাৰিলে হয় ভাৰতবৰ্ষই সেই বাৰ্গেইন কৰিব পাৰিলে হয় কিন্তু সেয়া ইতিহাসৰ পাত ভাৰতবৰ্ষই সেয়া বাৰ্গেইন নকৰিলে ভাৰতবৰ্ষই এই তিৰান্নব্বৈ হাজাৰ সেনাক চিমলা এগ্ৰীমেণ্টৰ যোগেদি ইন্দিৰা গান্ধীৰ ভোটটোৰ মাজৰ এগ্ৰীমেণ্ট চিমলাত ছাইন হৈছিলে ভোটটো ভাৰতলৈ আহিছিল ভোটটো অৰ্থাৎ জুলফিকৰ আলী ভোটটো সেই সময়ত তেওঁ পাকিস্তানৰ মুৰব্বী যুদ্ধ অন্ত পৰাৰ পিছত জেনেৰেল য়ায়া খানে পদত্যাগ কৰিছিল আৰু ভোটটোৰ শাসনলৈ পাকিস্তান আহিছিল ভোটটো আৰু শ্ৰীমতী গান্ধী শ্ৰীমতী ইন্দিৰা গান্ধীৰ মাজৰ সেই চুক্তি অনুসৰি তিৰান্নব্বৈ হাজাৰ পাকিস্তানী সেনাক পাকিস্তানক হস্তান্তৰ কৰা হ'ল আৰু ঊনৈছশ চৌ চৌসত্তৰ চনত পৰাজিত পাকিস্তানে নিজ দেশ দিখণ্ডিত হৈ নতুনকৈ যোৱা হোৱা বাংলাদেশক এখন স্বাধীন স্বতন্ত্ৰ দেশ হিচাপে স্বীকৃতি প্ৰদান কৰিলে সেয়া ইতিহাসৰ পৃষ্ঠা পুনৰ আমি মূল বিষয়টোলৈ আহোঁ মন কৰিব ষোল্ল ডিচেম্বৰ ঊনৈছশ এসত্তৰ চন ন মাহ যুদ্ধ চলিছিল যদিওবা যুদ্ধৰ উকমুকনি বা অস্থিৰ ইষ্ট পাকিস্তান আগৰ পৰাই হৈ আছিলে কিন্তু ঊনৈছশ সত্তৰ চনত যেতিয়া এক সাধাৰণ নিৰ্বাচন হৈছিলে পাকিস্তানত ইষ্ট পাকিস্তান আৰু ৱেষ্ট পাকিস্তানত তেতিয়া ইষ্ট পাকিস্তানৰ ৰাজনৈতিক দল আৱামী লীগে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল কিন্তু সেই সময়ত জেনেৰেল য়ায়িয়া খান সেনাৰ মুৰববী আৰু জুল্ফিকৰ আলী ভুট্টু মুছলিম লীগৰ পলিটিচিয়ান পি পি পিৰ পলিটিছিয়ান পাকিস্তান পিপুলছ পাৰ্টীৰ পলিটিচিয়ান তেওঁলোকৰ ষড়যন্ত্ৰত আৱামী লীগৰ চৰকাৰ গঠন নহ'ল বা মুজিবুৰ ৰহমান প্ৰধানমন্ত্ৰী নহ'ল তাৰপিছতেই বিক্ষোভ হ'ল তাৰপিছতে স্বাধীন এখন বাংলাদেশৰ যি আন্দোলন আন্দোলনৰ সূচনা হ'ল সত্তৰ চনৰ কথা ঊনৈছশ এসত্তৰ চনত যেতিয়া শ্বেখ মুজিবুৰ ৰহমানে স্বাধীন বাংলাদেশৰ এক ঘোষণাই প্ৰদান কৰিলে ঘোষণা এক স্বাধীন বাংলাদেশৰ এক হুংকাৰ প্ৰদান কৰিলে তাৰপিছত ৱেষ্ট পাকিস্তানে পাকিস্তান বা জেনেৰেল য়ায়িয়াখানে পাকিস্তানত সামৰিক অভিযানৰ সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু পঁচিছ মাৰ্চ ঊনৈছশ এসত্তৰ চনত পাকিস্তানত সামৰিক অভিযান আৰম্ভ হ'ল ন মাহ অকত অকথ্য নিৰ্যাতন চলিল পাকিস্তানী সেনাৰ নিৰ্যাতন চলালে ইষ্ট পাকিস্তানৰ বঙালী লোকসকলৰ ওপৰত যিসকলে ভাষাৰ ভিত্তিত বিচাৰিছিলে এখন পৃথক বাংলাদেশ আৰু যাৰ কাৰণে তেওঁলোকে প্ৰাণৰ আহুতি দিছিল মুক্তি বাহিনীয়ে প্ৰাণৰ আহুতি দিছিল পঁচিছ মাৰ্চ তাৰিখে শ্বেখ মুজিবুৰ ৰহমানক গ্ৰেপ্তাৰ কৰা হ'ল তেওঁৰ বত্ৰিছ ধানমন্ত্ৰীৰ বাসগৃহৰ পৰা তাৰপিছত গ্ৰেপ্তাৰ কৰি তেওঁক ৱেষ্ট পাকিস্তানলৈ লৈ যোৱা হ'ল আৰু ৱেষ্ট পাকিস্তানত তেওঁক কালকথৰীত বন্দী কৰি থোৱা হ'ল চলিটাৰী কনফাইনমেণ্টত ৰাখি থোৱা হ'ল তেওঁৰ অবিহনেই এই ন মাহ পাকিস্তানৰ বিৰুদ্ধাচৰণ কৰি ইষ্ট পাকিস্তানত যুদ্ধ চলিলে পাকিস্তান সেনাৰ বিৰুদ্ধাচৰণ কৰি ইষ্ট পাকিস্তানত যুদ্ধ চলিলে কৈছোৱেই ত্ৰিছ লাখ লোকৰ মৃত্যু হ'ল বুলি ৰাছিয়াই ক'ব বিচাৰে ত্ৰিছ লাখ লোকৰ মৃত্যু হ'ল এক কোটি লোকে পলায়ন কৰি ভাৰতত বাহৰ পাতি থাকিবলগীয়া হ'ল পুনৰ মূল ছবিখনলৈ যাব বিচাৰিছোঁ ভাৰতত বাহৰ পাতি থাকিবলগীয়া হ'ল তাৰপিছত ভাৰতবৰ্ষই এক প্ৰকাৰ মুক্তি বাহিনীক মুক্তি বাহিনীৰ যি এক স্বাধীনতা সংগ্ৰাম সেই সংগ্ৰামত সমৰ্থন প্ৰদান কৰিছিল আৰু ভাৰতবৰ্ষই বিচাৰিছিলে শান্তিপূৰ্ণভাৱে এই সমস্যাৰ সমাধান হওক আৰু পাকিস্তানে যি সামৰিক অভিযানৰ যোগেদি মানৱ অধিকাৰ খণ্ডন কৰিছিল ইয়াৰ বিৰুদ্ধাচৰণ সেই সময়ত শ্ৰীমতী গান্ধীয়ে কৰিছিলে শ্ৰীমতী গান্ধীক সাক্ষাৎ কৰিবলৈ ৰিচাৰ্ড নিকচন আছিলে তেতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ৰিচাৰ্ড নিক্সনৰ ছেক্ৰেটেৰী অফ ষ্টেট আছিল হেনৰি কিচেনজাৰ কিচেনজাৰক মতাই আনিছিল মিছেছ গান্ধীয়ে দিল্লীলৈ আৰু কিচেনজাৰক কৈছিলে নিকছনৰ যোগেদি য়ায়িয়া খানক কওক যাতে তেওঁ এই মানৱ অধিকাৰ ভংগ কৰাৰ কামবোৰ বন্ধ কৰে কিন্তু আমেৰিকাই ভূক্ষেপ দিয়া নাছিলে মানৱ অধিকাৰ ভংগ হৈ গৈ আছিলে ৱেষ্ট পাকিস্তানৰ সেনাৰ নেতৃত্বত ইষ্ট পাকিস্তানৰ বাঙালী লোকসকলৰ মানৱ অধিকাৰ খণ্ডন কৰা হৈছিল তেওঁলোকক হত্যা কৰা হৈছিল আৰু কিন্তু ইষ্ট পাকিস্তানৰ বঙালীসকলৰ যি জাতীয়তাবাদ বা তেওঁলোকৰ যি স্পৃহা পৃথক এখন দেশৰ ভাষাৰ ভিত্তিত সেয়া কিন্তু দমন কৰিব পৰা যোৱা নাছিলে তিনি ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনত পাকিস্তানে পশ্চিম প্ৰান্তেই দি ভাৰতবৰ্ষত আক্ৰমণ কৰিলে হঠাৎ আক্ৰমণ হঠাৎ আকাশমাৰ্গেদি আক্ৰমণ কৰিলে তেতিয়া কিন্তু ভাৰতবৰ্ষৰ হাতত কোনো অপশ্যন নাছিলে ভাৰতবৰ্ষই প্ৰত্যাক্ৰমণ কৰিলে তিনি ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনত তিনি ডিচেম্বৰৰ পৰা যুদ্ধ মাত্ৰ ষোল্ল ডিচেম্বৰলৈকে চলিল চৈধ্য ডিচেম্বৰত ভাৰতবৰ্ষৰ বায়ু সেনাই ইষ্ট পাকিস্তানৰ যিটো গৱৰ্ণৰ হাউচ সেই গৱৰ্ণৰ হাউচটোত এখন বৈঠক চলি থকাৰ সময়তে আকাশমাৰ্গৰ পৰা বোমা বিস্ফোৰণ কৰিলে আৰু সেইটোৱে আছিল শেষৰটো শেষৰটো পদক্ষেপ বা লাষ্ট ইন কেমেলছ বেক বুলি ক'ব পৰা যায় যুদ্ধৰ সেই ঘটনাটোৰ পৰাই যুদ্ধৰ এক প্ৰকাৰ পৰিসমাপ্তি ঘটিল বুলি ক'ব পৰা যায় ডিমৰেলাইজ হৈ গ'ল পাকিস্তান যদিওবা তাৰ ভাৰতে আক্ৰমণ কৰাৰ তিনি তাৰিখে আক্ৰমণ কৰিছিল আঠ তাৰিখে আঠ ডিচেম্বৰ তাৰিখে জেনেৰেল এ কে এ নিয়াজিয়ে সুধিছিলে য়ায়া খানক কি কৰা যায় আৰু সেই সময়লৈ ভাৰতবৰ্ষই সম্পূৰ্ণৰূপে যিবোৰ পাইপলাইন খাদ্য অহাৰ যিবোৰ পথ ৱেষ্ট পাকিস্তানৰ পৰা ইষ্ট পাকিস্তানলৈ খাদ্য অহাৰ যিবোৰ পথ বা ইষ্ট পাকিস্তানৰ পৰা ৱেষ্ট পাকিস্তানৰ পৰা ইষ্ট পাকিস্তানলৈ বিমান উৰাৰ যি আকাশ মাৰ্গ সকলো বন্ধ কৰি দিছিলে ভাৰতীয় সেনাৰ যি নৌ ভাৰতীয় সেনাবাহিনীৰ যি নৌ সেনাৰ পৰাক্ৰম সেই পৰাক্ৰমক বিশ্ববাসীয়ে শলাগ লয় বিশেষকৈ আই এন এছ বিক্ৰান্তৰ যি ভূমিকা সেই ভূমিকাত সমগ্ৰ বিশ্ববাসীয়ে শলাগ লয় ভাৰতবৰ্ষক ৰাছিয়াই সহায় কৰিছিল আৰু পাকিস্তানক প্ৰেছিডেণ্ট নিক্সনে সহায় কৰিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰেছিডেণ্ট নিক্সনে ইউ এছ এছ এণ্টাৰপ্ৰাইজ নামৰ নিউক্লিয়াৰ যি পাৰমাণৱিক অস্ত্ৰসম্পন্ন এখন নেভেলশ্বিপ এখন এখন জাহাজ আনি পেলাই বংগোপসাগৰ পোৱাইছিলগৈ কিন্তু তৎসত্বেও কিন্তু ভাৰতীয় সেনাই হাৰ নামানিলে মুক্তি বাহিনীয়ে হাৰ নামানিলে বা যি বাংলাদেশৰ কাৰণে বাংলাদেশ স্বাধীন বাংলাদেশৰ কাৰণে যি এক সেনাবাহিনী গঠন হৈছিলে ইষ্ট পাকিস্তানৰ বঙালীসকলক লৈ জেনেৰেল জেনেৰেল খণ্ডকাৰৰ নেতৃত্বত সেই সেনাবাহিনীয়েও হাৰ নামানিলে সদৌ শেষত ষোল্ল ডিচেম্বৰ তাৰিখে নিয়াজীয়ে চাৰেণ্ডাৰ কৰিবলৈ বাধ্য হ'ল জেনেৰেল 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 আৰোৰাই লেফটেনেণ্ট জেনেৰেল আৰোৰাই নিয়াজীক ফোন কৰি আধা ঘণ্টাৰ সময় দিলে ষোল্ল ডিচেম্বৰ ঊনৈছশ এসত্তৰ চনত আধা ঘণ্টাৰ ভিতৰত ছাৰেণ্ডাৰ কৰক ঢাকাৰ ৰেচ কোৰ্চ ৰোডত ছাৰেণ্ডাৰ কৰক ৰেচ কোৰ্চ ময়দানত আধা ঘণ্টাৰ ভিতৰত ছাৰেণ্ডাৰ কৰক আধা ঘণ্টাৰ ভিতৰত তিৰান্নব্বৈ হেজাৰ পাকিস্তানী সেনা বাহিনীক লগত লৈ জেনেৰেল এ কে এ নিয়াজিয়ে ছাৰেণ্ডাৰ কৰিলে পত্ৰখন আপোনালোকে মন কৰিব পত্ৰখনৰ এই চাইনটো মন কৰিব এ এ কে নিয়াজিৰ এই চাইনটো মন কৰিব তেও আমির আব্দুল খান নিয়াজি আমির আব্দুল খান নিয়াজির এই সাইনটো মন করিব। এই সাইনটিতে গম তেও কিমান নার্ভাস আছিল কিমান ডি মরোইজ হয়ে গৈছিল আর এই সাইনটো সব জগজিত সিং ওর এই সিগনেচারটা তাতে গম পায় ভারতবর্ষর সেনাবাহিনীর মনোবল কি সময়ত শীর্ষ পর্যায়ত আছিল এই ফটোখনত এই যিখন ছবি এই ছবিখনৰ জেনেৰেল জেনেৰেল জে জেকবু আছে সেই সময়ত তেওঁ ইষ্টাৰ্ণ কামাণ্ড ফৰ্ট উইলিয়ামৰ দায়িত্বত আছিলে জেনেৰেল জেফ আৰ জেকবো আছে আৰু ছেম মানেকশ্বই দিল্লীৰ সেনাৰ মুখ্য কাৰ্যালয়ৰ পৰা সকলো পৰিচালিত কৰিছিল এই মুহূৰ্তত আৰু এটা খবৰ দিব বিচাৰিছোঁ আৰু এটা সৰু কথা যুদ্ধৰ সময়ত পাকিস্তানী পাকিস্তানৰ মুৰব্বী আছিল পাকিস্তানৰ মাৰ্চেল ল চলি আছিলে সেনাৰ শাসন চলি আছিলে পাকিস্তানৰ মুৰববী আছিল য়ায়া খান ইয়া জেনেৰেল য়ায়া খান আৰু জেনেৰেল য়ায়া খান পাৰ্টিচনৰ পূৰ্বে অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ পূৰ্বে যেতিয়া ইণ্ডিয়া আৰু পাকিস্তান একেখন দেশ আছিল যে য়ায়া খান আৰু য়া খান আৰু ভাৰতবৰ্ষৰ সেনাৰ প্ৰধান ছেম মানেক্স দুয়োগৰাকী কলিগ আছিলে কণ্টেম্পৰেৰী আছিল আৰু কলিগ আছিলে আৰু তেতিয়া ছেম মানেক্সই এখন মটৰ চাইকেল বিক্ৰী কৰিব বিচাৰিছিল আৰু সেই মটৰ চাইকেলখন য়ায়া খানে কিনিব বিচাৰিছিল আৰু এহেজাৰ টকাত দৰ দাম হৈছিল কিন্তু য়ায়িয়াখানে সেই হেজাৰ টকা কেতিয়াও নিদিলে যেতিয়া ইনষ্ট্ৰুমেণ্ট অফ চাৰেণ্ডাৰ স্বাক্ষৰ হৈছিলে তেতিয়া জেনেৰেল চেম মানেক্সই কৈছিলে তেওঁ তেতিয়া এহেজাৰ টকা নিদিলে কিন্তু এতিয়া তেওঁৰ দেশৰ আধা অংশ আমাক দিব লাগিব বুৰঞ্জী তেনেধৰণৰ কথা বুৰঞ্জীৰ লিপিবদ্ধ হৈ আছে প্ৰিয়দৰ্শক সেয়া আছিল বুৰঞ্জীৰ মই কিছু বিশ্লেষণ আগবঢ়ালোঁ এই ছবিখনৰ বিশ্লেষণ আগবঢ়ালোঁ আৰু এই ছবিখনৰ ভিত্তিতে এই প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছিল বাংলাদেশৰ মুজিব নগৰৰ সেই শ্বহীদ ছহিদ মেমৰিয়েল কমপ্লেক্সত আৰু এই প্ৰতিমূৰ্তিকেইটাৰ যোগেদি সেই বিখ্যাত ষোল্ল ডিচেম্বৰৰ বিজয় দিৱসৰ কিছু ৰোমন্থনৰ চেষ্টা বাংলাদেশবাসীয়ে কৰিছিল কিন্তু এই অতি সম্প্ৰতি যি প্ৰতিবাদ হ'ল যি প্ৰতিবাদৰ ফলত বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী পলায়ন কৰিবলৈ বাধ্য হ'ল সেই প্ৰতিবাদকাৰীৰ একাংশই কিন্তু ইতিহাসক এনেকৈ বিকৃত কৰিছে ইতিহাসক নিৰ্মূল কৰি দিবলৈ চেষ্টা কৰিছে যিটো দিনা যিদিনাখন পাকিস্তান আৰ্মীয়ে সম আত্মসমৰ্পণ ভাৰতীয় সেনাৰ সন্মুখত আত্মসমৰ্পণ কৰাৰ কাৰণে বাংলাদেশৰ জন্ম হ'ল বাংলাদেশ নামৰ দেশখনৰ জন্ম হ'ল সেই দিনটোক ধৰি ৰাখিবলৈ যিসমূহ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছিল সেই প্ৰতিমূৰ্তিসমূহক ভাঙি চুৰ মাৰ কৰিলে এতিয়া প্ৰাসংগিক প্ৰশ্নটো ডক্তৰ ইউচুফৰ নেতৃত্বত অন্তৰ্বীকালীন চৰকাৰখন গঠন হৈছে অন্তৰ্ব্তীকালীন চৰকাৰখনে ইতিহাসক ৰেষ্টৰ কৰিবলৈ পুনৰ প্ৰতিষ্ঠা কৰিবলৈ কি কি পদক্ষেপ গ্ৰহণ কৰিব মূৰ্তিবোৰ ভাঙি দিয়া হ'ল এইবোৰক পুনৰ জোৰা লগাব নোৱাৰি কিন্তু ইতিহাসক জোৰা লগাব পৰা যায় ইতিহাসক কেনেকৈ ডক্টৰ ইউনিছৰ নেতৃত্বৰ অন্তৰ্ব্তীকালীন চৰকাৰখনে জোৰা লগাব সেয়া হ'ব লক্ষণীয় সেই যি ঊনৈছশ এসত্তৰ চনৰ ইতিহাস যি ইতিহাসৰ ভিত্তিত বাংলাদেশৰ জন্ম হৈছিল সেই ইতিহাস ৰক্ত ৰঞ্জিত ভাৰতীয় সেনাৰ ৰক্ত সোমাই আছে মুক্তিযোদ্ধাৰ ৰক্ত সোমাই আছে আৰু যি এক ফ্ৰণ্টৰ নাম কোৱা হৈছে যি ফ্ৰণ্ট যি এক ফ্ৰণ্টৰ নাম হৈ আছে ইণ্ডিয়ান বা ইণ্ডিয়ান বাংলাদেশ ফ'ৰ্চেছ ইন ইষ্টাৰ্ণ থিয়েটাৰ ইণ্ডিয়ান বাংলাদেশ ফ'ৰ্চেছ ইন ইষ্টাৰ্ণ থিয়েটাৰ ইণ্ডিয়ান ইণ্ডিয়ান এণ্ড বাংলাদেশ ফৰ্চেছত যিসকল সেনাবাহিনী নিয়োজিত হৈ আছিলে ইণ্ডিয়াৰ আৰু ইষ্ট পাকিস্তানৰ তেওঁলোকৰো অৱদান বাপাণৰ যি আহুতি দিছিলে তেওঁলোকে সেয়াও এই প্ৰতিমূৰ্তিৰ যোগেদি প্ৰতিফলিত হৈছিল যি প্ৰতিমূৰ্তিক ভাঙি দিয়া পৰিলক্ষিত হ'ল প্ৰিয়দৰ্শক প্ৰতিবাদকাৰীৰ মাজত এনেধৰণৰ মেণ্টেলিটিৰ বা এনেধৰণৰ চিন্তাধাৰা লোক কিয় সোমাই আছে কেনেকৈ সোমাই আছে ভাৰত বিৰোধী স্থিতিবোৰ তেওঁলোকে কিয় গ্ৰহণ কৰিছে বা তেওঁলোকে নিজৰ দেশৰ ইতিহাসক কিয় নিৰ্মূল কৰি দিব বিচাৰিছে কিয় মুচি দিব বিচাৰিছে সেয়া হৈছে এই মুহূৰ্তৰ উদ্বিগ্নতাৰে বিষয় চিন্তাৰে এক বিষয় শশী থাৰুৱে একছৰ এক মন্তব্য যোগেদি মন্তব্যৰ যোগেদি সেই চিন্তা প্ৰকাশ কৰিছে আপোনালোকে কি ভাবে আপোনালোকৰ মন্তব্য কি এই বিশ্লেষণ কেনে পালে আমাক জনাওক কি মন্তব্য কৰিব কি প্ৰত্যুত্তৰ দিব আমাৰ এই প্ৰৱেশ কৰক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত প্ৰৱেশ কৰি মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক বাংলাদেশৰ প্ৰতিটো খা খবৰৰ কাৰণে চাই থাকক নিউজেট ইন অসম নৰ্থ ইষ্ট কেৱল বাংলাদেশেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো খা খবৰৰ কাৰণে চাই থাকক নিউজেট ইন অসম নৰ্থ ইষ্ট